আমাৰ বৰ্তমান খেতি পথাৰ বুলিবলৈ প্ৰত্যেকৰে ক্ষয়ক্ষতি হৈছে। ভঁৰালৰ ধান, গোহালি গৰু, ছাগলী, তাৰ উপৰি প্ৰত্যেকৰে যিমান আচবাব আছে, আনকি কাগজ পত্ৰ কিতাপ পত্ৰলৈকে নষ্ট হৈছে। আৰু দ্বিতীয়তে এনেকুৱা হ'ল, এতিয়া প্ৰত্যেকে কোনো এতিয়া ঘৰৰ ভিতৰত থাকিব পৰা নাই, চাং পাতি ক'ৰবাত থাকিব লগা হৈছে। আৰু কথা হ'ল কি, আমাৰ চৰকাৰী সাহাৰ্য হিচাপে দুদিন আমি ৰিলিফ পোৱাটো সত্য, কিন্তু এতিয়া গম পাইছোঁ এই মুহূৰ্তত যে এই কি বুলি কয় চাৰ্কুল অফিচৰ পৰা ভিজিটৰ এতিয়া আহিছে, এইফালে জাষ্ট গৈছে, কিন্তু আজিলৈকে কোনো আনে। আমাক একো দিব নালাগে, কিন্তু আমাক সহানুভূতি দিব লাগে যে আমি জীয়াই থাকিবলৈ আমাক কিবা এটা সকাহ দিব লাগে। আমাৰ এক নম্বৰ কথা হ'ল কি, গেমন চেনিমাৰীৰ পৰা আপোনাৰ খৰিয়ামাৰীলৈ যিটো ৰিংবান, সেই ৰিংবানটোৱেই আমাক এই অঞ্চলটো ক্ষতিসাধন কৰিছে। গোটেই বৃহত্তৰ খোৱাং অঞ্চল, এতিয়া কলেজৰ পৰা আদি কৰি গোটেই অঞ্চলটো ধ্বংস কৰিছে। এইটো যদি চৰকাৰে অনতিপলমে যদি শক্তিশালীকৈ বনাই দিয়ে, তেতিয়া আমাৰ বানৰ পৰা মানে মুক্তি পাম। আৰু দ্বিতীয়তে এই যিটো পুৰণা 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আমি য'ত থিয় আছোঁ, এই ৰাস্তাটো ইয়াত আপুনি যাওক, এতিয়া প্ৰায় এবুকুলৈকে পানী আছে, মাজে মাজে গাঁত হৈছে। এইটো যদি চৰকাৰে অনতিপলমে বনাই দিয়ে, তেতিয়াহ'লে আমাৰ ৰাইজক আৰু ভৱিষ্যতে কোনো সহায় সহযোগিতা দিব নালাগে। তাৰমানে এতিয়া আপোনালোকৰ এই অঞ্চলটোৰ পৰা ওলাই যোৱা কোনো বাটপথ নাই, কোনোফালে বাটপথ নাই। আমাৰ এতিয়া ৰিলিফ আনিবলৈ গৈ যিটো অৱস্থা, প্ৰথম দিনা ৰিলিফ আনিবলৈ গৈ ভূঁত গৈ ল'ৰাবিলাকে মানে আনকি চাপৰ চাউল তিতি আহিছে, মানে এইফালে যাওঁতে ভূঁ লৈ আহিছিলে, ভূঁটো তিতি যায় কাৰণ নাও নহয় যে তিতি গ'ল। তাকে লৈ মানে এতিয়া সেইদিনাখন মই কৈছোঁ যে আমাক ৰিলিফখিনি মোটামুটিকৈ দিয়ক, আমি কিবা উপায় এইফালৰ পৰা আনিম। এতিয়া ইয়াৰ পৰা ধৰক প্ৰায় 3 কিলোমিটাৰ আপোনাৰ ভূঁত আনিলে ৰিলিফ হৈতো নাথাকে, ইপিনে বতৰ বেয়া। সেইকাৰণে আপোনালোকৰ চেনেলৰ যোগে আমি চৰকাৰক জনাব বিচাৰোঁ যে এই গেমন চেনিমাৰীৰ পৰা খলিয়ামাৰীলৈ যিটো ৰিংবান, সেইটো শক্তিশালীকৈ বনাওক, আৰু কলেজ চাৰিআলিৰ পৰা পনতিখালতে যিটো মানে নেশ্যনেল হাইৱেটো, এইটো শক্তিশালী কৰক, যাতে আমি বজাৰলৈ মেডিকেললৈ, এতিয়া আমাৰ যদি কোনোবা এজন বেমাৰ হয় আমাৰ যাবলৈ উপায় নাই, ভূঁৰ বান্ধিয়ে নদীত ঠেলা বাহিৰে অন্যতো বিকল্প ব্যৱস্থা কি কৰিম, নিজৰ নাও নাই। আৰু গোটেইখিনি মানুহ আমি কৃষিজীৱী, আমাৰতো নিজৰ নাও বুলি মানে কলভূঁৰ বাহিৰে অন্য একো নাই, আৰু আমাৰ এগৰাকী মাইকী মানুহেও নাও ভূ চলাব নাজানে। আমি চৰকাৰক অনুৰোধ কৰিছোঁ যে তৎকালে আমাৰ এই ব্যৱস্থাটো কৰিব লাগে। আনকি আমাৰ এই পথাৰখনো আজি তাৰিখলৈকে হেৰি নাই, এই আপোনাৰ মানে পট্টাকৰণ হোৱা নাই, সেইটো কাৰণে আমাৰ কোনো মানে ৰিলিফ নাপাওঁ। এতিয়া এইবিলাক ঘৰ যদি ভাগে, ধুমুহাত যদি বানপানীত ভাগে, আমাৰ ৰাইজে কোনো সহানুভূতি সহায় নাপায়। এতিয়া ইমান ক্ষতি হৈছে, আমাক একো নিদিয়ে, কাৰণ আমাৰ যে সেই এইবিলাক NC, সেইকাৰণে এই পট্টা কৰা কামটো যেন কৰি দিয়ে। আমাৰ গাঁওখনৰ নাম কাৱৈমাৰী গাঁও, কাৱৈমাৰী আমাৰ পনতিঘাট পৰে, আৰু এই ৰাস্তাটো সবফালে ছিগি গৈছে, সোঁহাতেও ছিগিছে, বাওঁহাতেও ছিগিছে, কোনো ব্যৱস্থা নাই ইয়াত। আৰু ৰিলিফৰ নামতো আমি চৰকাৰৰ ফালৰ পৰা দুদিনহে পাইছোঁ অকল, আৰু বাকী পাব্লিকে দিছে, কোনোবাই মৰম লাগিছে কিবা এটা দিছে, কাৰোবাৰ মৰম লাগিছে কিবা এটা দিছে, কিন্তু চৰকাৰে দুদিনহে দিছে। আৰু বাকী খোৱা পানী বা কিবা সেইবোৰ একো দিয়াহি নাই, আমাৰ টিপাল আমাৰ এতিয়ালৈকে দিয়া নাই, কিন্তু এলেকাটো গোটেই কাৱৈমাৰীৰ পৰা আদি কৰি দাসগাঁৱৰ পৰা চবকে দিছে, কিন্তু আমাৰ এইকেইঘৰক আমি বস্তু এৰি থৈ যাব নোৱাৰা হ'লোঁ, নোৱাৰাৰ কাৰণে টিপাল আনিবলৈও যাব নোৱাৰা হ'লোঁ। সেই গতিকে এইকেইঘৰ গাঁওবুঢ়া হওক, কোনোবা কাৰোবাক দায়িত্ব দিছিলে সেইজন হওক, এইকেইঘৰ বিচাৰ নাই লোৱা টিপালৰ খাতিৰত নাই ওলোৱা। এতিয়া ঘৰৰ ভিতৰত যাব পৰাই নাই, আমি ইয়াত দেখিছোঁ আপোনালোকে কেনেকৈ আছোঁ, চব ইয়াতে একে থোপ খাই বনাবলৈও যতন নাইকিয়া আছে, কোনোবা সময়ত মাৰি দি লৰাবলগীয়া আছে, চব বস্তু আমাৰ পানী তলত আছে। এতিয়া প্ৰতিটো ঘৰত এই ঘৰ আপুনি দেখি আহিলে এবুকুলৈকে পানী হৈছে। আমি সেইদিনা ৰাতি 7:30 বজাত ল'ৰা ছোৱালী কাণত লৈ এই আলিয়েদি এবুকু পানীত এই মথাউৰি পাইছিলোঁ, এইটোও বুৰি গ'ল, ইয়াৰ ভিতৰত এই আলিৰ ওপৰত এবুকু পানী হৈছে। আমাৰ এতিয়া মঙলবাৰে আমাৰ হেৰি হৈছে, আজি 10 দিন হ'ল, আমি 9 দিন সম্পূৰ্ণ শিবিৰত আছোঁ। আগদিনা ছিগিছে, পিছদিনাৰ পৰা আমাৰ ঘৰৰ এৰি দিবলগীয়া হৈছে। আহ্বান মানে আমাৰ প্ৰথম এক নম্বৰ কথা হ'ল, আমাৰ ৰিংবানটো বনাই দিব লাগে সম্পূৰ্ণ, এই এলেকাটো সম্পূৰ্ণ ৰিংবানৰ ওপৰতে জড়িত। ৰিংবানটো যেতিয়া ছিগি যাব, এই এলেকাটো সম্পূৰ্ণ ঘৰৰ ধানৰ পৰা আদি কৰি কাপোৰ কানি একো বাকী নাথাকে, চব ছিগি ভাগি যায়। আৰু এইফালে গৈছোঁ ইয়াত ছিগিছে, সেইফালে গৈছোঁ তাত ছিগিছে, আপোনালোকে এতিয়া যিটো ৰাস্তাইদি আহিলে সেইফালেদি আমি কেনেকৈ যাওঁগৈ? আৰু কোনো স্বাস্থ্য বিষয়াও ইয়াত কাৰোবাৰ বেমাৰ হৈছে কিবা হৈছে সেইবোৰো অহা নাই, পশু চিকিৎসা এতিয়া গৰু ছাগলী চব ইয়াত আপুনি শুকাই গৈছে, কোনো ব্যৱস্থা কৰা নাই। আৰু গাঁওবুঢ়া আহি ছিগাটোলৈ আহে, গাঁওবুঢ়া ছিগাটোৰ পৰা ঘূৰি গৈছে, MLA আহিছে ছিগাটোৰ পৰা ঘূৰি গৈছে। আৰু আমাৰ কালি ইয়াত বেমাৰ হৈছে, মই ইয়াত থৈ পেলাই আমি দুগৰাকী গৈ খোৱাং হস্পিটেলৰ পৰা দৰৱ আনিবলগীয়া হৈছে, অথচ কলতো ইয়ালৈ মানুহ পঠিওৱা নাই।